Pachmari, Madhya Pradesh. যোৱা 9 মাৰ্চ তাৰিখে আমি নাগপুৰত থকা মোৰ বাৰ ঘৰলৈ বুলি যাওঁ। 10-11 তাৰিখে নাগপুৰতে গোটেইখন ফুৰি আমি হঠাতেই সিদ্ধান্ত লওঁ যে আমি পঞ্চমাৰি যাম। ইয়াৰ পৰা পঞ্চমাৰি 5 ঘণ্টা 5.5 ঘণ্টা ৰাস্তা। চাইনবোৰ্ডখন পঢ়ি মই গম পালোঁ যে আমি মধ্যপ্ৰদেশত ইতিমধ্যে সোমালোঁ। देखो यहाँ पे हमें बेर का एक पेड़ मिला, तो हम लोग वहाँ पे कहीं पे हाईवे से उतर के मैं और मेरी मासी यहाँ पे बेर ले रहे हैं। बहुत बेर मिला हम लोगों को, बहुत मीठा मीठा खट्टा खट्टा बेर। कैसा लगा मनु लोग? सही लगा, सही लगा। ओके तो ओके कार में खाते खाते जाएंगे। এয়া আছিল মোৰ ভাগিন। আমি আহি থাকোঁতে হঠাতে বগৰী গছ এজোপা দেখিলোঁ আৰু লগে লগে গাড়ী ৰখাবলৈ দি আমি দুজনী নামি আহিলোঁ বগৰী ল'বলৈ বুলি। ইয়াত বহুত বগৰী আছে কিন্তু আমাৰ অসমৰ বগৰীৰ দৰে নহয়। মাজতে আমাৰ ৰাস্তাও ভুল হ'ল, গুগল মেপেও আমাক ভুল ৰাস্তা দেখুৱালে। আকৌ ফোন কৰি সুধি মেলি আকৌ শুদ্ধ ৰাস্তাত এতিয়া আহি আছোঁ। এটাই মনত দুখ যে বহুত কম সময়ৰ কাৰণে আমি আহিছোঁ, মাথো হাতত এটা ৰাতি, কাইলৈ দিনটো ফুৰি আকৌ কাইলৈ গধূলি সময়ত আমি উভতিম। কিন্তু ইয়াত আহিলে সাধাৰণতে 4 দিনীয়া কাৰ্যসূচীৰে আহিব লাগে, গোটেইখিনি ফুৰাটো তেতিয়াহে সম্ভৱপৰ হয়, নহ'লে মানে গোটেই ফুৰিব নোৱাৰি। বহুতো ঠাই আছে ফুৰিবলৈ পঞ্চমাৰীত। আমি ভাত মাংস দালি বনাই লৈ আহিছিলোঁ, একেবাৰে কুকাৰ উঠাই লৈ আহিছোঁ আৰু এটা এইখিনি ঠাই চাই আমি সেইখিনিত ভাতো খাই ল'লোঁ। তাত ফটো মৰা নহ'ল অৱশ্যে। এইটো চাইনাৰ পোৱালি এটা আমি উঠাই লৈ আহিছোঁ। পঞ্চমাৰী আমি পাই গ'লোঁ। এতিয়া 4:30 বাজিছে, আমি হোটেলো ঠিক কৰিবলৈ আছে। এয়া হোটেলৰ কিছু দৃশ্য, হোটেল বুক কৰা হ'ল, লগতে কাইলৈৰ কাৰণে এখন জিপচিও ভাড়া কৰা হ'ল। চাহ খাই উঠি আমি এনেই বজাৰখন চাওঁ, পঞ্চমাৰী চাওঁ বুলি বজাৰলৈ বুলি ওলাই আহিলোঁ। পঞ্চমাৰীৰ জনসংখ্যা তেনেই কম, ইয়াত পৰ্যটকৰে ভৰি থাকে এই ঠাই। পিছদিনা 8:30 বজাতে আমি ওলালোঁ ভ্ৰমণলৈ বুলি। প্ৰথমে আমি গ'লোঁ ইয়াৰ ওচৰতে থকা জটাশংকৰ কেভলৈ বুলি। ই মেইন পঞ্চমাৰীৰ পৰা 6 কিলোমিটাৰ দূৰত অৱস্থিত। ইয়াত শিৱ ভগৱানে নিজকে ভস্মাসুৰৰ পৰা ৰক্ষা পাবলৈ ইয়াত এই মন্দিৰতে লুকাই আছিল বুলি কয়। জিপচিৰ পৰা নামি আমি এজন গাইড ঠিক কৰি ল'লোঁ আৰু ইয়াৰ পৰা প্ৰায় 0.5 কিলোমিটাৰমান খোজকাঢ়ি যাব লাগে, তাৰ পাছতে আমি পাম জটাশংকৰ কেভ। এয়া জটাশংকৰ কেভৰ সন্মুখতে পোৱা প্ৰথম মন্দিৰ, হনুমান মন্দিৰ। এটা প্ৰকাণ্ড শিলত ধুনীয়াকৈ শিৱশংকৰৰ মূৰ্তি অংকিত কৰা আছে ইয়াত। গোটেই কেভটো এনেকুৱা ধৰণৰ সুউচ্চ শিলৰ পাহাৰেৰে আবৃত। ইয়াত 1 পোৱাৰ পৰা 3 কেজি ওজনৰ এবিধ পিঁয়াজ পোৱা যায়, যি পিঁয়াজ কেৱল ঔষধৰ কামতহে আহে।
ইয়াত বহুতো মোৰ বাহ আছে। সাধাৰণতে আমি মিঠা মৌৱে জানো, কিন্তু ইয়াত মিঠা আৰু টেঙা দুয়োবিধেই মৌ পোৱা যায় বুলি কৈছে আমাক গাইডজনে। তেওঁ বুজাই গৈছে মিঠা মৌ বা ইয়াৰ মৌবিধে কেনেকুৱা ধৰণৰ উপকাৰ কৰে মানুহৰ শৰীৰত আৰু কেনেকৈ কেনেকৈ খাব লাগে। ইয়াত কিনিবলৈও পোৱা যায় সেয়া মৌ। তেওঁ আমাক বুজাই গৈছে, আহকচোন শুনো। यहाँ की जो मधुमक्खियाँ रहती है ना, हाँ, वो जंगली जड़ी बूटों का रस पीती है, इसलिए यहाँ का हनी पहले मीठा लगता है, लास्ट में थोड़ी कड़वाहट आती है। फायदे उसके तीन चार रहते हैं। कच्चे दूध में लेते ना तो वजन बढ़ाने का काम करता है, हल्के गुनगुने पानी के साथ में आप लेते तो वजन कम करने का काम करता है, बच्चों को खिलाते तो हाइट बढ़ाता है। लगे हुए हनी के छत्ते, ओह हाँ हाँ हाँ, वो देखे हैं, हाँ हाँ हाँ। पचमढ़ी में एक पत्ती होती है, उधर से ना नीचे से এনেদৰে শ্ৰীৰে তললৈ গৈ ভক্তৰ মূল উপাসনাৰ ঠাইখিনি পোৱা যায়, য'ত ভক্তই পূজা অৰ্চনা কৰে, উপাসনা কৰে শিৱশংকৰক। কিমান ধুনীয়া ঠাই! মই তলৰ পৰা ভিডিঅ' কৰিবলৈ চেষ্টা কৰিছোঁ। আচলতে এনেকৈ ইউটিউবত দিম বুলিতো ভবাই নাছিলোঁ, এনেই ভিডিঅ' কৰিছিলোঁ নিজৰ বাবে, পিছত চাম বুলি, নহ'লে আৰু ভালকৈ কৰিব পাৰিলোহেঁতেন। তথাপি নিজ চকুৰে চোৱাৰ দৰে কেতিয়াও নহয়, ইমান ধুনীয়া ঠাই। এই কেভতে তোলা একপি ফটো। পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। এইবাৰ পাণ্ডৱ কেবলৈ বুলি আমি গৈ আছোঁ। এয়া পাণ্ডৱ কেভৰ গেট। পাণ্ডৱ কেভৰ সন্মুখতে এখন ধুনীয়া বাগিচা, ফুলৰ বাগিচা। পাণ্ডৱ কেভৰ সন্মুখত আমি, কোৱা হয় যে পাণ্ডৱসকলে এই গুহাৰ নিৰ্মাণ কৰিছিল আৰু তেওঁলোকে বনবাসৰ সময়ছোৱাত এই গুহাতেই বেছি সময় অতিবাহিত কৰিছিল। এই গুহাৰ তলতে আছে এখন সুন্দৰ বাগিচা, যাক ওপৰৰ পৰা, একেবাৰে গুহাৰ ওপৰৰ পৰা আটাইতকৈ ধুনীয়া দেখি। মই মোবাইলত কৰা কিছু ভিডিঅ'ৰ অংশ। এইটো এটা কেভ, তেনেকুৱা সৰু সৰু কেভ বহুতো আছে। এবাৰ আমি আহিলোঁ হান্দি খলৈ বুলি। ইয়াত ভি শ্বেপত দুটা পৰ্বত আছে, দেখিবলৈ বহুতো ধুনীয়া। স্মৃতিস্বৰূপে এই ড্ৰেছ পিন্ধি আমি ফটো মাৰিছিলোঁ, কিন্তু ফটোগ্ৰাফাৰজনক কেতিয়াও নাপাহৰোঁ, তেওঁ আমাক বহুত ঠগালে, অভিজ্ঞতা হ'ল। এইবাৰ আমি গ'লোঁ বড়ে মহাদেৱ কেভলৈ বুলি। ইয়াত বহুতো বান্দৰে মোক আক্ৰমণো কৰিলে, মোৰ বেগটো কাঢ়ি ল'ব লৈছিল। এয়া হৈছে বড়ে মহাদেৱ কেভ। কোৱা হৈছে ইয়াতেই ভগৱান বিষ্ণুৱে মোহিনী ৰূপ ধাৰণ কৰি ভস্মাসুৰক বধ কৰিছে। এই 7 মিটাৰ ভিতৰুৱা গুহাটোত সকলো সময়তে পানী পৰি থাকে আৰু এই কুণ্ডত স্নান কৰিলে সকলো জীৱনৰ বাধা বিঘিনিবোৰ দূৰ হয় বুলি কোৱা হয়। ইতিমধ্যে আমাৰ ভাগৰো লাগিছিল, সেয়েহে শেষত ব'টিং কৰি আমি 5 বজাত গধূলি তাৰ পৰা পচমাৰীৰ পৰা ওলাই আহিছিলোঁ ঘৰৰ অভিমুখে। ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব।